সদায় পুৱা উঠি মই ধূপ দিওঁ, চাকি দিওঁ ভগৱানৰ আগত। সোমবাৰ পালোঁ, মঙলবাৰ পালোঁ, বুধবাৰ পালোঁ, মই এতিয়া এটা বাৰতো মাছ মাংস খাব নোৱাৰা হৈ গৈছোঁ আমাৰ টীমটোৰ কাৰণে। চিৰিয়াছ পাগলাই বল দে, থ্ৰু বল দে, মানুহৰ মুখত মাৰে সি বল, কি জানো আমি পাইছি তাক, মই ইমান মানা কৰিছোঁ বোলে থ্ৰু বল নেদবি, মুখত মাৰে সি বল, দুটাই তিনিটা নবল দিয়া খবৰ, মই কি কৰিম তাতে, মোৰ কাত কি বল, মই কান্দিব নোৱাৰোঁ ৰাতি, মই গাৰুত মুখখন হুমে হুমে দি কান্দো, অনুষ্কে ভাব বুজি মই কাবাৰ লগত চেনি খাই আছোঁ, তাই বাদ দিয়া কাৰণে কান্দি আছোঁ, মোৰ লাইফটো মই জানো কি হৈছে, আপোনালোকে কি জানব, এই মোক মাইকীকেইটাৰ কথা ক'ব পাৰিছে, মই কি ক'ম তাই।